নমস্কাৰ আপোনাক সকলোকে মই ইউএল প্ৰেডিকশ্যনলৈ স্বাগতম জনাইছোঁ। তেনেহ'লে আপোনালোকৰ মাজত বহুত বেছি কমেণ্ট আহি থাকে যে কামৰ ৰিলেটেড, যে কিবা ফুল টাইম কাম আছে যদি লিংক দিয়ক, বা কাম কেনেকৈ মানে কিবা কাম আছে যদি দিয়ক। এইটো বহুত বেছি কামৰ ৰিলেটেড কমেণ্ট আহি থাকে, আৰু সেইবিলাকক লৈ মই বহুকেইটা ভিডিঅ' বনাই থোৱা আছে যে পাৰ্ট টাইম কাম, ফুল টাইম কাম, মোবাইল ৰিচাৰ্জ কৰি কেনেকৈ আপুনি পাৰ্ট টাইম ইনকাম কৰিব পাৰিব, বা কোনবিলাক কাম কৰিব লাগে, কোনবিলাক কাম ফ্ৰড হয়। তো বহু বেছি ভিডিঅ' মই ইতিমধ্যে বনাই থোৱা আছে। কিন্তু আজিৰ ভিডিঅ'টো অলপ বেলেগ টাইপৰ হ'ব। আজিৰ ভিডিঅ'ত মই আপোনাক কামৰ ৰিলেটেড কথা দিবলৈ চেষ্টা কৰিম, কিন্তু কিছুমান টিপছ দিবলৈ চেষ্টা কৰিম, যোনবিলাক টিপছ আপুনি নিজৰ লাইফত ইউজ কৰি কাম পোৱাৰ যোনটো সম্ভাৱনা থাকে বা কাম পোৱাৰ যোনটো চান্স থাকে, সেইটো বেলেগৰ তুলনাত আপুনি অলপ নিজৰ ক্ষেত্ৰত বেছিকৈ কৰি তুলিব, চান্সটো বেছি কৰি তুলিব পাৰিব। তো সকলোখিনি কথা ভিডিঅ'ত পাতিবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। তাৰ সময়লৈ পলম নকৰি নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। পোনপ্ৰথমে কৈ লওঁ, চিম্পলি কি হয়, আজিকালি বেছিবিলাক কাম মই যেতিয়া কি হয় কোনোবা এটা কামৰ বিষয়ে চাওঁ, বেছিভাগ আমি ইণ্টাৰনেটৰ যোগেদিয়ে চাওঁ। অফলাইনৰ বেছি আমি নেটতে চাওঁ, যে কিবা ধৰ ইউটিউবতে চালোঁ যে কিবা পাৰ্ট টাইম কাম চলি আছে নেকি, কিবা কাম আছে নেকি আমাৰ ইয়াত, বা কিবা ৰিকুৱাৰমেণ্ট চলি আছে নেকি। বিভিন্ন আমি অনলাইনতে চাওঁ। তো চিম্পলি কি হয়, অনলাইন বিভিন্নবিলাক এপ্লিকেশ্যন আছে, যোনবিলাক এপ্লিকেশ্যনৰ যোগেদি আপুনি কামৰ সন্ধান কৰিব পাৰে। যেনেকৈ আছে আপোনাৰ এপ আছে, লিংকডিন আছে, বা আপোনালোকৰ ধৰক হেৰি আছে, এইটো naukri.com আছে। তো বিভিন্নবিলাক অনলাইন এপ্লিকেশ্যন আছে। তো এই অনলাইন এপ্লিকেশ্যনবিলাক আপুনি ইউজ কৰি পেলাই কাম এটা পোৱাৰ যোনটো চান্স থাকে সেইটো বঢ়াই তুলিব পাৰিব। ইয়াত মই আপোনালোকক যে সেই এপটো খোলক, সেই এপটো ৰেজিষ্টাৰ কৰক, সেই এপটো বা বেলেগ এপ্লাই কৰক, সেইটো নকওঁ। ইয়াত কি হয়, এই এপ্লিকেশ্যনকেইটাত আপুনি এপ্লাই নকৰিলেও আপোনাৰ যদি প্ৰফাইলটো বনাই থয়, প্লাষ্ট অলপ কষ্ট কৰি আপুনি প্ৰফাইলটো বনাই থয়, আপুনি কাম এটা পোৱাৰ ক্ষেত্ৰত অলপ কষ্ট কৰিব লাগিব। চিম্পলি আপুনি যদি নিজৰ প্ৰফাইলটো ভালকৈ বনাই থয়, তেতিয়াও আপোনাৰ কাম পোৱাৰ কোনো সম্ভাৱনা সেইটো বহুত বেছি পৰিমাণে বাঢ়ি যায়। সেইটোৰ উদাহৰণ বা সেইটোৰ ধৰক প্ৰমাণ মই নিজৰ ক্ষেত্ৰতে পাই থৈছোঁ। তো চিম্পলি কি হয়, মই বিভিন্নকেইটা এপ্লিকেশ্যন আনি থৈছিলোঁ, আনি পেলাই কামটো এপ্লাই কৰা তাত ইমান চাই নাথাকোঁ, বাট প্ৰফাইলকেইটা খুলি থৈছিলোঁ, ভাবিছিলোঁ কেতিয়াবা এপ্লাই কৰিম। চিম্পলি আপোনাৰ এপটো হয়, আৰু সেইদিনাখন মই আপোনাৰ এপৰ ওপৰত ভিডিঅ' বনাই থৈছোঁ। আপুনি যদি ভিডিঅ'টো চোৱা নাই সেইটো চাব, তাত এটা কমেণ্টো কৰি জানে যে সেই আপোনাৰ এপটো বা সেই ভিডিঅ'টো চাই পেলাই জানে কামো পাইছে ৰিচেণ্টলি। তো বহুত বেছি ভাল লাগিলে শুনিলে। তো চিম্পলি কি হয়, আপোনাৰ এপটোৱে হওক বা আপোনাৰ naukri.com হওক, বা আপোনাৰ monster.com বুলি এটা ৱেবছাইট আছে, সেইটো ভূত চুতৰ নহয়, সেইটো আপোনালোকৰ জব চাৰ্জেই হয়। চিম্পলি এইবিলাক কি হয়, এই যোনবিলাক ধৰক আছে, যোনবিলাক ৱেবছাইট আছে, যোনবিলাক এপ্লিকেশ্যন আছে, সেই এপ্লিকেশ্যনবিলাক আপুনি ইনষ্টল কৰি পেলাই নিজৰ প্ৰফাইলটো ভালকৈ খুলি থ'ব। আপুনি নিজৰ সকলোখিনি ডিটেইলছ, আপোনাৰ নাম কি হয়, কিমান কোৱালিফিকেশ্যন আছে, যদি আপুনি ভালকৈ এখন বায়'ডাটা বনাইছে, আৰু বায়'ডাটাৰ ক্ষেত্ৰত মন কৰিব যে বায়'ডাটাখন যিমান পাৰে এখন প্ৰফেচনেল লুকত বনাব। মই এটা ভিডিঅ' বায়'ডাটা ৰিলেটেড বনাই থোৱা আছে, আপোনালোকে সেই ভিডিঅ'টো চালে কথাখিনি এখন বায়'ডাটাৰ গুৰুত্ব কিমান হয় এটা কাম পোৱাৰ ক্ষেত্ৰত, সেইটো গম পাব। সেইটোতে এবাৰ চাব, সকলোবিলাক লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ। চিম্পলি সেই বায়'ডাটাখনো আপোনাৰ দি পেলাই আপুনি কোৱালিফিকেশ্যন কি আছে, আপোনাৰ এক্সপিৰিয়েঞ্চ কি আছে, যদি আপোনাৰ এক্সপিৰিয়েঞ্চ নাই, আপুনি ৰিচেণ্টলি কেতিয়া পাছ কৰিছে, আপুনি ফ্ৰেছাৰ আছে, সকলোখিনি ডিটেইলছ ভালদৰে ফিল কৰি 100% তাত কি হয় দেখাই দিয়ে যে 60% আপোনাৰ কমপ্লিট হৈছে প্ৰফাইলটো, 80% কমপ্লিট হৈছে, 20% কমপ্লিট হৈছে। চিম্পলি পাৰিলে 100% কমপ্লিট কৰি পেলাই গোটেইকেইটা এপ্লিকেশ্যন বা গোটেইকেইটা ৱেবছাইটতে 100% কমপ্লিট কৰি নিজৰ প্ৰফাইলটো ক্ৰিয়েট কৰি থওক। তো যেতিয়া আপুনি নিজৰ প্ৰফাইলটো ক্ৰিয়েট কৰি থ'ব, আপোনাৰ বহুত বেছি চান্স এনেকুৱা কি হয়, আপোনাৰ যেতিয়া ধৰক এটা মই এক্সাম্পল হিচাপে কৈছোঁ, আমাৰ তেজপুৰতে এটা কোম্পানী আহিব বিচাৰিছে, য'ত এটা ল'ৰা লাগে। তো চিম্পলি কিয় তেখেতসকলে সেই যোনবিলাক ধৰক পৰ্টেল আছে, সেই পৰ্টেলবিলাক চাই বা সেই এপ্লিকেশ্যনবিলাক চাই যে তেজপুৰত কেইজন কেণ্ডিডেট ইয়াত লগ ইন কৰি থোৱা আছে, আৰু সেই কেণ্ডিডেট কেইজনক এপ্লাই নকৰিলেও, তেখেতসকলে যদি এপ্লাই নকৰেও সেই কেণ্ডিডেট কেইজনক যোগাযোগ কৰিবলৈ চেষ্টা কৰে। কাৰণ চাওক, তেজপুৰত বহুত ল'ৰা ছোৱালী আছে, কিন্তু তেখেতসকলে কেনেকৈ গম পাব যে কোনটো আছে, কেনেকুৱা কোৱালিফিকেশ্যন আছে, সেই এপকেইটাৰ যোগেদি তেখেতসকলে গম পায়। তো সেই এপকেইটাত যদি 10জনে যদি লগ ইন কৰি থৈছে, বা 10জনে যদি নিজৰ প্ৰফাইলটো বনাই থৈছে, ফলত কি হয়, সেইকেইজন অলপ কনচাৰ্ণ হয় কামৰ ক্ষেত্ৰত, যে তেখেতসকলে কাম কৰিবলৈ আগ্ৰহী হয় বুলি তেখেতসকলে গম পায়, আৰু সেইকাৰণে তেখেতসকলে পোনপ্ৰথমে সেই 10জনকেই যোগাযোগ কৰে। এইটো প্ৰমাণ মই নিজৰ ক্ষেত্ৰত পাৰিম। মই কি হৈছে, মই মাজতে এটা প্ৰফাইল বনাই থৈছিলোঁ, ক'তো এপ্লাই কৰা নাছিলোঁ, প্ৰফাইল বনাই থৈছিলোঁ, আৰু দুটামান মাজতে কি হৈছিলে, ইয়াৰ পৰা এপ্লাই কৰি থৈছিলোঁ দুটামান প্ৰফাইলৰ পৰা। তো চিম্পলি কি হয়, ৰিচেণ্টলি সেইকেইটাৰ পৰা ফোন আহিছে, ধৰক যোৱা পৰহি এটা ফোন আহিছিলে, সেইটো পাৰ্ট টাইম কামৰ ক্ষেত্ৰত আহিছিলে। মই গুৱাহাটীত থাকোঁতে এপ্লাই কৰি থৈছিলোঁ, তো সেইটোও ফোন আহিছে যে পাৰ্ট টাইম কাম চলি আছে। কিন্তু সেইটো মই নোৱাৰিম বুলি ক'লোঁ, কাৰণ মই এতিয়াতো নগাঁও চিফ্ট হৈ গ'লো, আপোনালোকে গম পায়। তো চিম্পলি সেইটো নোৱাৰিম, কিন্তু ফোনটো আহিছিলে। 2 নম্বৰতে এটা ফোন আহিছে, সেইটো বেলেগ এটা কোম্পানীৰ পৰা আহিছে, যোনটোত নগাঁৱত এজন ল'ৰা লাগে, যাৰ কাৰণে মোক ফোন কৰিছে, যাৰ কাৰণে মই যাৰ কাৰণে মই ইণ্টাৰভিউ দিলোঁ অলৰেডি। বাট কামটো এতিয়ালৈকে ফিক্স হোৱা নাই। যদি মই ফিক্স হোৱা নাই মানে কি, জাষ্ট মই অফিচলৈ যাব লাগে, অফিচত গৈ ছাবমিট কৰিব লাগে। জইনিং লেটাৰ অলৰেডি আহি গ'ল, মই তেতিয়া যাব লাগে খালি। তো সেইটো এটা কাম পালোঁ। তেনেকুৱা টাইপৰ যেতিয়া প্ৰফাইলটো বনাই থলোঁ, মই তেতিয়াই ৰিয়েলাইজ কৰিছোঁ যে প্ৰফাইলটো বনাই থ'লেও বহুত বেছি পৰিমাণে হেল্প পোৱা যায়, বা বহুত বেছি পৰিমাণে নিজৰ যোনটো চান্স থাকে এটা কাম পোৱাৰ ক্ষেত্ৰত, সেই চান্সটো বাঢ়ি যায়।
তো কি কাম নহয় সেইটো মই বেলেগ এদিন ক'ম, মই যদি জইনিং কৰিবলৈ যদি যাওঁ মই আপোনাক এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিম তাত। তো সেইটোৱেই আপোনাক মই জাষ্ট এইখিনিয়ে ক'বলৈ চেষ্টা কৰিলোঁ যে এই ভিডিঅ'ৰ যোগেদি যদি আপুনি যেতিয়া পাৰে প্ৰফাইলকেইটা ক্ৰিয়েট কৰি থওক, য'ত যেনেকৈ যি সুবিধা পায়, যদি আপুনি তাত 10% চান্স এটা দিছে যে কাম এটা পোৱা ক্ষেত্ৰত, সেইটোতো আপুনি পাৰিলে নিজৰ বায়'খন বা নিজৰ প্ৰফাইলটো বা নিজৰ ধৰক যোনটো ধৰক এটা ষ্টেপ থাকে সেই ষ্টেপটো আপুনি লৈ থৈ যাতে সেই কামটো যেতিয়া আহে বা সেই কামটো যেতিয়া ষ্টাৰ্ট হয় আপোনাক ফাৰ্ষ্ট কণ্টেক্ট কৰিব পাৰে। তো এনেকুৱাই কথাবিলাক। তো এনেকৈ আপুনি সোনকালে এটা কাম পাব পাৰিব বা কেতিয়াবা আপোনাৰ নিজৰ এৰিয়াতে চলি থাকে, তো সেইবিলাকো খবৰ ৰাখি থওক, তেতিয়া আপুনি তাত গৈ পেলাই বায়'ডাটা দিব পাৰে। বা বায়'ডাটা যদি নিবিচাৰে আপুনি নিজৰ যোনবিলাক এৰিয়াত নিজৰ প্ৰাইভেট কোম্পানী আছে, প্ৰাইভেট ছেক্টৰ আছে, ডিলাৰ আছে, সেইবিলাকতো আপুনি নিজৰ বায়'ডাটাখন দি থ'ব পাৰে। আৰু বায়'ডাটাৰ ক্ষেত্ৰত এটা মানে সাৱধানতা ল'ব লাগে, কাৰণ বায়'ডাটাখনে আপোনাৰ ফাৰ্ষ্ট থিং হয়। যেতিয়া আপোনাৰ আপুনি এটা অফিচত জমা দিবলৈ গ'লে, এখন ডকুমেণ্ট জমা দিব মানে এপ্লাই কৰিবলৈ গ'লে, আপোনাৰতো তেখেতে চিন্তি নাপায়, ফাৰ্ষ্ট বায়'ডাটাখনে চাব। বায়'ডাটাখনে আপোনাৰ ফাৰ্ষ্ট ইম্প্ৰেশ্যন হয়, আৰু কোৱা হয় যে ফাৰ্ষ্ট ইম্প্ৰেশ্যনে লাষ্ট ইম্প্ৰেশ্যন। তো চিম্পলি সেই বায়'ডাটাখনে বহুত বেছি মেটাৰ কৰে আপোনাৰ কাম এটা পোৱাৰ ক্ষেত্ৰত। তো সেই পাৰিলে সেই বায়'ডাটাখন প্ৰফেচনেল লুক টাইপত বনাবলৈ চেষ্টা কৰিব। তো এতিয়া আছিলে এইটো ক'বলগীয়া, মই যিহেতু নিজৰ লাইফত সেই দুটা উদাহৰণ পালোঁ, 2-3টা উদাহৰণ পালোঁ প্ৰফাইল ক্ৰিয়েট কৰি থোৱাৰ ক্ষেত্ৰত, যে ক্ৰিয়েট কৰি থোৱাৰ কাৰণে মোলৈ ফোন আহিলে। তো সেইকাৰণে মই ভাবিলোঁ যে এইটো উপায়ো আপোনালোকক দিলেতো ভাল হ'ব। এইটো যদি দুয়োজনে কাম পায় মোৰে ভাল লাগিব। তো দুয়োজনে খাইছিলে ভিডিঅ'টো সম্পূৰ্ণ সকলোকে ধন্যবাদ। যদি ভিডিঅ' ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, এইখিনি নকৰিলেও হ'ব। যদি ভিডিঅ'টো ভাল লাগিছে দেন ভাল লাগিছে আৰু। তো পুনৰ কথা ইনফৰমেশ্যন তেতিয়ালৈকে জয় অসম।